এতিয়া অপারেশনৰ প্ৰয়োজন নাই এটা বেজিয়ে কৰিব অসাধ্য সাধন আইসিএমআরৰ যুগান্তকাৰী ৰিসার্চ আৱিষ্কাৰ জনসংখ্যা ৰোধৰ যুগান্তকাৰী পদক্ষেপ পুৰুষৰ বন্ধাকৰণৰ বাবে এতিয়াৰো অস্ত্ৰপচাৰৰ প্ৰয়োজন নাই অপারেশন অবিহনে এতিয়া পুৰুষৰ বন্ধাকৰণ সম্ভৱ হৈ উঠিব মাত্ৰ এটা বেজিৰ জৰিয়তে পুৰুষক বন্ধা কৰিব পাৰিব চিকিৎসকে দেখৰ জনসংখ্যা ভয়ংকৰ ৰূপত বৃদ্ধিৰ সময়ত এই বৈজ্ঞানিক চমৎকাৰ সাধন কৰিছে ভাৰতীয় চিকিৎসা গৱেষণা পৰিষদ সংক্ষেপে আইসিএমআরে পুৰুষৰ বন্ধাকৰণৰ বাবে চৰকাৰী অভিযানত বৰ্ধিত খৰচৰ সময়ত বিজ্ঞানীয়ে বিশেষ এক প্ৰকাৰৰ দৰৱ আৱিষ্কাৰ কৰিছে বহুদিনীয়া গৱেষণাৰ পিছত বিজ্ঞানী আৱিষ্কাৰ কৰা দৰৱবিধৰ নাম হৈছে ৰিভাৰ্চিবল ইনহিবিটেশ্যন অফ স্পাৰ্ম আণ্ডাৰ গাইডেন্স অৰ্থাৎ সংক্ষেপে ৰিসার্চ পৃথিৱীৰ প্ৰথম পুৰুষৰ বন্ধাকৰণৰ বেজিৰ আৱিষ্কাৰৰ কাম দীৰ্ঘদিনৰ পৰা আইসিএমআরৰ বিজ্ঞানী অব্যাহত ৰাখিছিল কিন্তু কভিডৰ ভেকচিনৰ গৱেষণাই অগ্ৰাধিকাৰ লাভ কৰাত এই প্ৰসংগ তল পৰিছিল কিন্তু কৰোণা ভাইৰাছৰ ত্ৰাস মাৰ যোৱাৰ পিছত পুনৰ গৱেষণা আৰম্ভ কৰি ৰিচাৰ্চৰ পৰীক্ষণ কৰিবলৈ বিজ্ঞানীসকল সক্ষম হৈছে তদুপৰি প্ৰথম পৰ্যায়ত দৰৱবিধ 303 জন পুৰুষৰ দেহত প্ৰয়োগ কৰা হৈছিল ক্লিনিকেল পৰীক্ষাৰ অংশ হিচাপে ইচ্ছুক লোকক দিয়া হৈছিল ৰিচাৰ্চ বেজি প্ৰাথমিকভাৱে এই দৰৱ 99% কাৰ্যকৰী হৈছে অৱশ্যে ন্যূনতম পুৰুষৰ দেহত ফলপ্ৰসূ হোৱা নাই ৰিচাৰ্চ বেজি কিন্তু এই আৱিষ্কাৰক যুগান্তকাৰী হিচাপে অভিহিত কৰিছে ভাৰতীয় বিজ্ঞানীয়ে আইসিএমআরৰ বিজ্ঞানীৰ ব্যাখ্যা অনুসৰি ৰিচাৰ্চ বেজি লোৱা 72.2% পুৰুষৰ বন্ধাকৰণ সম্পূৰ্ণ হৈছে 13.5% লোকে আংশিকভাৱে হেৰুৱাইছে সন্তান লাভৰ ক্ষমতা আনসকলৰ দেহতো বহুলাংশে এই বেজিৰ প্ৰভাৱ পৰিলক্ষিত হৈছে কেইবাখনো হাস্পতালত চলিল পৰীক্ষা বিশ্বৰ ভিতৰতে ভাৰত প্ৰথম বন্ধাকৰণৰ দিশত অগ্ৰদূতৰ ৰূপত ভাৰতীয় বিজ্ঞানী আইসিএমআরৰ বিজ্ঞানীয়ে দিল্লী লুধিয়ানা উধমপুৰ জয়পুৰ আৰু খড়গপুৰৰ হাস্পতালত এই বেজিৰ পৰীক্ষা কৰিছিল প্ৰথম পৰ্যায়ত সফলতাৰ পিছত ৰিচাৰ্চক লৈ বাহাল আছে অধিক গৱেষণা বৰ্তমান পুৰুষৰ বন্ধাকৰণ কেৱল অস্ত্ৰোপচাৰৰ জৰিয়তেহে কাৰ্যকৰী কৰা হয় যাৰ বাবে বৃদ্ধি হৈছে খৰচৰ পৰিমাণ জনসংখ্যা ৰোধৰ বাবে চৰকাৰীভাৱে এই অভিযান চলোৱা হৈছে কিন্তু অস্ত্ৰোপচাৰ বাধ্যতামূলক হোৱাৰ বাবে বহুসংখ্যক পুৰুষে বন্ধাকৰণৰ বাবে অনিচ্ছা প্ৰকাশ কৰিছিল গতিকে এই বেজি হৈ পৰিছে যুগান্তকাৰী আৱিষ্কাৰ বৰ্তমান বিশ্বৰ কোনো দেশতে বেজিৰ জৰিয়তে পুৰুষৰ বন্ধাকৰণ সম্পন্ন হোৱা নাই একমাত্ৰ ভাৰতে এই আৱিষ্কাৰৰ দিশত পাতকটীয়া ভূমিকা পালন কৰিছে